নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আমৰ এটা স্পেচিয়েল ৰেচিপি, আমৰ টক। বনোৱাৰ পদ্ধতিটো একেবাৰে সহজ আৰু ঘৰত থকা সামগ্ৰীখিনিৰে জুতি লগা আমৰ টক বনাই আপোনালোকে খাব পাৰিব। বজাৰৰ পৰা অনা আমকেইটা যদি কেতিয়াবা টেঙা ওলাই মনটো বৰ বেয়া লাগে নহয় জানো, কিন্তু আজিৰ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে টেঙা আমেৰে জুতি লগা টক বনাই নিশ্চয় খাব। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ। দৰ্শক, আমৰ টক বনাবৰ কাৰণে এয়া মই আম লৈ লৈছোঁ। আমটো বহুখিনি ডাঙৰ, প্ৰায় 350 গ্ৰামমান হ'ব ৱেইটটো। দেখাত পকাৰ দৰে হৈছে যদিও ভালদৰে পকা নাই আৰু বৰ টেঙা। এইদৰে যদি কেতিয়াবা বজাৰৰ পৰা আম অনাৰ পিছত গম পাওঁ টেঙা বুলি, মই এইদৰে টক বনাই লওঁ। খাবলৈ বৰ বঢ়িয়া লাগে আৰু দাইল ভাতৰ লগত এইদৰে টক থাকিলে আৰু একোৱেই নালাগে। বৰ বঢ়িয়াকৈ ভাত সাজ জুতিৰে খাব পাৰি। এইদৰে গোটেইটো আম মই টুকুৰা কৰি কাটি ল'লোঁ। আমৰ গুটিটোৰ পৰাও যিখিনি এক্সট্ৰা আম লাগি আছে সেইখিনিও মই এইদৰে ইয়াতে দি দিছোঁ। আমখিনি কাটা হৈ গ'ল, ছাইডত থৈ দিম। আৰু এতিয়া পেনখন গৰম কৰি ল'লোঁ আৰু 2 চামুচ টেবুল স্পুনেৰে মিঠাতেল দিছোঁ। তেলখিনি খুব ভালদৰে গৰম হোৱাৰ পিছত শুকান জলকীয়া দিছোঁ 2টা, ফালি লৈছোঁ। শুকান জলকীয়াটো অকণমান ভালদৰে ভাজি ল'লোঁ। ল' টু মিডিয়াম ফ্লেমত ৰাখিছোঁ গেছটো। এতিয়া 1/2 চামুচ সৰু চামুচেৰে পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণ আৰু শুকান জলকীয়া ভালদৰে ভাজি ল'লোঁ। এতিয়া এখিলা তেজপাত আৰু 2টা কেঁচা জলকীয়া মাজেৰে ফালি দিছোঁ। এইখিনি খুব ভালদৰে ভাজি ল'ম আৰু সুন্দৰ এটা গোন্ধ ওলাইছে, কেঁচা জলকীয়া ভজা গৈছে। তেতিয়া আমখিনিও যোগ কৰি দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি খুব ভালদৰে মিলাই দিছোঁ আমখিনিৰ লগত। গোটেইখিনি তেল আৰু জলকীয়া তেজপাতৰ ফ্লেভাৰ খুব সুন্দৰকৈ আমৰ লগত মিলি যাব, বৰ বঢ়িয়া হ'ব। এতিয়া জোখমতে নিমখ দিছোঁ ইয়াতে। শুকান জলকীয়াৰ গুড়ি সৰু চামুচেৰে 1/2 চামুচ দিছোঁ। জ্বলাৰ হিচাপটো আপোনালোকে কম বেছি কৰি ল'ব। হালধি দিছোঁ সৰু চামুচেৰে 1/2 চামুচতকৈ অকণমান কম। আৰু এয়া মই দিছোঁ ৰ'ষ্টেড জিৰা পাউডাৰ সৰু চামুচেৰে 1/2 চামুচ। জিৰা পাউডাৰ আমৰ টকত দিয়াটো অপশ্যনেল হয়। আপোনালোকে যদি ভাল পায় জিৰাৰ ফ্লেভাৰটো নিশ্চয় দিব, খাই বৰ বঢ়িয়া লাগে। আৰু ৰ'ষ্টেড জিৰা পাউডাৰ দিব। নৰ্মেল জিৰা পাউডাৰতকৈ ৰ'ষ্টেড দিলে খাই বৰ জুতি লগা হয়। ব্যৱহাৰ কৰি চাবচোন এবাৰ। আৰু এয়া মই 1/2 কাপ গুড় কাটি দিছোঁ। মিহি মিহিকৈ গুড়খিনি কাটি দিছোঁ। আমৰ মিঠাটো যিমান সেই হিচাপত গুড়ৰ কোৱান্টিটিটো আপোনালোকে কম বেছি কৰি ল'ব। মই লোৱা আমটো বৰ টেঙা, গতিকে মই 1/2 কাপ গুড় দিছোঁ। বৰ জুতি লগা হয়। গুড়খিনি মেল্ট হোৱালৈকে ভালদৰে লৰাচৰা কৰি থাকিলোঁ। এতিয়া এয়া চাব পাৰিছে আপোনালোকে গুড়খিনি সুন্দৰভাৱে মেল্ট হৈ গৈছে আৰু গুড় দিয়াৰ কাৰণে কি সুন্দৰ এটা ৰং হৈছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। ঘৰত গুড় নাথাকিলে অৱশ্যে আপোনালোকে চেনি দিও বনাব পাৰে আমৰ টক, কথা নাই, কিন্তু গুড় দিলে ইয়াৰ টেষ্টটো বৰ বঢ়িয়া হয়। এতিয়া শেষত 1/2 কাপ পানী মই ইয়াতে যোগ কৰি দিছোঁ। টকটোতো আৰু আপোনালোকে জানেই, বেছি পনীয়া হ'লে ভাল নালাগে, থুপথুপীয়া কৰিয়ে ৰাখিম। এতিয়া ঢাকন মাৰি প্ৰায় 3 মিনিটৰ কাৰণে এইখিনি সিজিবলৈ থৈ দিলোঁ। গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ মই। 3 মিনিট পিছত এয়া ঢাকন খুলি দেখাইছোঁ। ভালদৰে সিজিছে আম। কেঁচা পকা আম আছিল, গতিকে বেছি সময় নালাগে ইয়াক সিজিবৰ কাৰণে। তথাপি আৰু অলপ সময় মই সিজাই ল'ম। 2 মিনিটৰ কাৰণে আকৌ ঢাকন মাৰি এইখিনি সিজিবলৈ থলোঁ। এয়া 2 মিনিট পিছত চাওকচোন কি সুন্দৰ হৈছে, থুপথুপীয়া হৈছে। আমৰ টক একদম গৰম গৰম খাবলৈ ৰেডি হৈ গৈছে। বাছ এতিয়া ফটাফট আমৰ টকখিনি মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাম। গৰমে গৰমে আমৰ টক দাইল ভাত আলু ভাজিৰ লগত খাই এবাৰ জুতি ল'বচোন প্ৰিয় দৰ্শক, বাৰে বাৰে খাবৰ মন যাব। মই কেতিয়াবা খিচুৰিৰ লগতো এইদৰে আমৰ টক বনাওঁ। আমৰ বতৰত খাই বৰ বঢ়িয়া লাগে। যাৰ লগতেই নহওক আপোনালোকে এইদৰে গৰম গৰম আমৰ টক বনাই খাব বুলি আশা থাকিল। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। ৰেচিপিটো ভাল পাইছে বুলি আশা কৰিছোঁ, গতিকে লাইক আৰু শ্বেয়াৰো নিশ্চয় কৰিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে।